নমস্কাৰ। মোৰ ৱৰ্কশ্বপটোত মই কেনেকৈ স্ক্ৰীন প্ৰিণ্টিঙৰ কামবিলাক কৰি থাকোঁ তাৰ কিয় অংশ আপোনালোকক দেখাম। ভিডিঅ'টোত আপোনালোকে চাই থাকিব আৰু কিছুমান নতুন ফুলৰ ডিজাইন মই নতুনকৈ বনাইছোঁ আৰু কেনেকৈ নতুনকৈ মই নতুন ফুলৰ ডিজাইনবিলাক বনাইছোঁ আৰু বনোৱা সেই স্ক্ৰীনবিলাকো আপোনালোকক দেখুৱাম আৰু আপোনালোকে সেই নতুন ডিজাইনবোৰ দেখুৱাম আৰু সেই নতুন ডিজাইনবোৰ আপোনালোকে স্ক্ৰীনশ্বট মাৰি মোক অৰ্ডাৰ দিব পাৰিব আৰু তেতিয়া মই সেই ফুলৰ ডিজাইনটো স্ক্ৰীনত আপোনালোকক বনাই দিব পাৰিম। আৰু মোৰ স্ক্ৰীন প্ৰিণ্টিঙৰ কাম কৰা ৱৰ্কশ্বপটো কিছু অংশ আপোনালোকক কিয় অংশ মই আপোনালোকক দেখুৱাম, আপোনালোকে চাব পাৰিব। বহুতে কৈ থাকে আপুনি কেনেকৈ ক'ত কামবিলাক কৰে, কেনেকৈ স্ক্ৰীন বনায়, আৰু মই বনোৱা স্ক্ৰীনবোৰ দেখুৱাম আৰু মই কেনেকৈ ডেলিভাৰী কৰোঁ, পেকিং কৰোঁ স্ক্ৰীনবোৰ আৰু কেনেকৈ স্ক্ৰীনবোৰ বনাই পেলাই থৈ দিওঁ শুকাবৰ কাৰণে, সকলোবিলাক দেখুৱাম। মোৰ ভিডিঅ'টোত চাই থাকক। এয়া আমাৰ আৰ্ট গাৰ্ডেন, গহপুৰ কলাবাৰীত অৱস্থিত আৰু আমি কম্পিউটাৰতে ছেটিংছখিনি কৰোঁ। আমি ডিজাইনখিনি কম্পিউটাৰত বনাওঁ, আমি ফুলৰ ডিজাইনবিলাক আৰু কেনেকৈ ফুলৰ ডিজাইনবিলাক আমি কম্পিউটাৰত বনাওঁ আপোনালোকক দেখুৱাইছোঁ। আৰু মোৰ ৰুমটো কিয় অংশ দেখাইছোঁ, কামৰ ৱৰ্কশ্বপটো। ইয়াত বিভিন্ন ধৰণৰ কাম চলি থাকে, পেইণ্টিঙৰ কাম, সেইবিলাক কিবাকিবি মেচিন আপোনালোকে দেখিব। সেইবিলাক অফছেটৰ কাম কৰা মেচিন হয়। এইটো আমাৰ হোৱাটছআপ নম্বৰ, সেই নম্বৰত আপোনালোকে ফুলৰ ডিজাইনসমূহ দিব পাৰিব আৰু যোগাযোগ কৰিব পাৰিব। এতিয়া কম্পিউটাৰত আমি ছেটিংছখিনি কৰোঁ, ফুলৰ ডিজাইনবিলাক আমি কম্পিউটাৰত এনেদৰে ছেটিংছ কৰোঁ আৰু এনেকৈ আমি জোখবিলাক মিলাই লওঁ কম্পিউটাৰত। এইখিনি আমাৰ ফুলৰ ডিজাইনবিলাক সৰু ডাঙৰ কিছুমান জোখত বনাই লোৱা হৈছে। ইয়াৰ পৰা আমি সেই ডিজাইনবিলাক প্ৰিণ্ট আউট কৰোঁ, সেইবোৰ বনপেপাৰত প্ৰিণ্ট আউট কৰি থোৱা ডিজাইন। সেই ডিজাইনবিলাক চাই আপোনালোকে ইয়াত থকা হোৱাটছআপ নম্বৰত আপোনালোকে স্ক্ৰীনশ্বট মাৰি দিব পাৰিব আৰু আপোনালোকে স্ক্ৰীনশ্বট মাৰি দিয়াৰ পিছত সেই ডিজাইনটো আমি আপোনালোকক স্ক্ৰীনত বনাই দিব পাৰিম। সেইখিনি হৈছে ডিজাইন, সেইখিনি প্ৰিণ্ট আউট কৰা ডিজাইন হয়। চাওক, বহুত সুন্দৰ সুন্দৰ ডিজাইন আছে ইয়াত আৰু সেই ডিজাইনবিলাকৰ স্ক্ৰীনবিলাক আমি প্ৰস্তুত কৰোঁ ঠিক এনেকৈ। সেইবিলাক স্ক্ৰীন, ইয়াত আমাৰ বহুত স্ক্ৰীন আছে, এইবোৰ অৰ্ডাৰ আছিলে। অৰ্ডাৰ থোৱাৰ পিছত স্ক্ৰীনবিলাক বনোৱাৰ পিছত আমি এইদৰে শুকাবৰ কাৰণে টেবুলত থৈ দিওঁ। সেইবিলাক স্ক্ৰীন হয়, সেইবিলাকে স্ক্ৰীনবোৰ। ইয়াৰ পৰা আপোনালোকে পচন্দৰ স্ক্ৰীন আপোনালোকে স্ক্ৰীনশ্বট মাৰি দিব পাৰিব। স্ক্ৰীনখিনি মই এতিয়া পেকেট কৰিম। চাব পৰা স্ক্ৰীন আপোনালোকে স্ক্ৰীনশ্বট মাৰি দিব পাৰে স্ক্ৰীনবোৰ।
হ'ব। কিমান হ'ব? 500 টকা নে?